এবাৰ এবাৰ ইফালে আৰু ইফালে হে গাইজ বৰ্তমান মই আছোঁ এতিয়া বিহুত তো এতিয়া বৰ্তমান গাড়ীতে আছোঁ এতিয়া যাম মানে ভিডিঅ'টো আপোনালোকক ষ্টাৰ্ট কৰিম বুলি ভাবিলোঁ আজি কৰোঁ নকৰোঁ টাইপতে হ'লোঁ আৰু তো দাদা আছে ইয়াতে ইফালে মোবাইল চাই আছে তো বৰ্তমান এতিয়া যাওঁ আপোনাৰ ইণ্ট্ৰডাকশ্যনটো দিয়া হোৱা নাই হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মিনময় 63 ব্লগ তো ব'ল এতিয়া গৈ থাকোঁ আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো চাই থাকোঁ চ' ফাইনেলি গাইজ মই এতিয়া ওলালোঁ আৰামছে গাড়ীৰ পৰা তো এইফালে লগৰবিলাক আছে আপোনালোকক দেখাই আছোঁ তো চব লগৰ ইফালে আছে তাৰপিছত এইবিলাক চব আছে তো আজি ভিডিঅ'টো মানে আচানক ষ্টাৰ্ট কৰিলোঁ মই তো কৰোঁ নকৰোঁ টাইপতে হৈ আছিলোঁ বাট কৰিলোঁ আৰু আপোনালোকক দেখাই থাকি লাষ্টলৈকে কি হয় কি নহয় তো ভিডিঅ'টো চাই থাকক এতিয়া আমি বহি আছোঁ চবে তো এতিয়া বড়ো ডান্স নাচি আছে তো আপোনালোকক দেখাই আছোঁ তো চাওক দেখি হয় চাওক বিহু হৈ আছে বিহুটো ভালে লাগিছে আজি আমাৰ ছেকেণ্ড দিন তো কোনোবাই যদি অহা নাই অহাকালি লাষ্ট ডে আছে তো আহিব অলপ বিহু চালি হৈছে মজা একদম কৈ দিয়া আহিব চবে নেকি কালি লাষ্ট গাইজ কালি আহিব মানে এইটো কি বুলি কয় মানুহবিলাক বহিছে কিনে এইবিলাক চাব দিছে মানে যিহেতু কমিটি আছোঁ চাই দিওঁ অলপ কি কয় গাইজ মানুহ চাওক তো বহুত বেছি মানুহ হৈছে ক'ব গ'লে তো লগৰবিলাক আছে ইয়াতে দেখি বিহু আপোনালোকক দেখাই আছোঁ আজি মানুহ চানুহ কিমান আছে কি নাই নে কি কয় অমৰ কিবা কৈ দিয়া হাই এইটোৱে আৰু আমাৰ বামুণ কাকৰ বিহু চ' গাইজ মানে এতিয়া মই বিহু চিহু চালোঁ মানে চাই আছোঁ এতিয়ালৈ তো আপোনালোকক কেইটামান বিহু ক্লিপ দেখাম বুলি ভাবি আছোঁ তো চাই থাকক নে কি কয় গাইজ চাই থাকক আপোনালোকক দেখাইছোঁ ক্লিপটো চাই লওক তো গাইজ ইহঁতে মানে এতিয়া ডান্স কৰিব তো আপোনালোকক ইহঁতৰ প্ৰগ্ৰাম দেখাই আছোঁ নে কি কয় গাইজ কি কোৱা অঁ ফাইনেলি এতিয়া অনুৰাগ কাশ্যপ দা আহি পালে তো এতিয়া চং গাব আৰু লাহেকৈ গান গাব আৰু আপোনালোকক দেখাব ট্ৰাই কৰি আছোঁ মই আজিকালি বড়োনী নেচপলিন ঘূৰিবলৈ পাহৰিলে হয়নে আজিকালি কি কি ওলাইছে এবাৰ এবাৰ ইফালে আৰু ইফালে ঐ চালিয়া বনাইছা বে ভাই ভাল লাগিছে দে ভাল লাগিছে বে চবফালে চাও কি চালিয়া মজা
এইবাৰ অকমান শ্ল'কে নাচিব লাগিব হ'ব আজিলৈ ভিডিঅ'টো ইমানেই আছিল প্ৰগ্ৰামো শেষ হ'ল যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব তাৰ নেক্সট ভিডিঅ' লগ পাম তেতিয়ালৈ বাই বাই লাভ